নমস্কাৰ বন্ধুসকল, মোৰ নাম ঋষিকেশ নাথ, আপোনালোকে চাই আছে ফান ইট্ৰেচি ইউটিউব চেনেল। বন্ধুসকল, আজি আপোনালোকে লৈ আহিছোঁ এনেকুৱা এটা ৱেবছাইটৰ বিষয়ে যি ৱেবছাইটত তোমালোকে ইউ জি আৰু এইচ এছৰ সকলোবোৰ কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পাৰিবা। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। কুৱেশ্যন পেপাৰবিলাক ডাউনলোড কৰিবলৈ তোমালোকে এটা নিজৰ মোবাইলত ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰা আৰু তাত চাৰ্চ কৰা paperland.in। এইখিনি চাৰ্চ কৰাৰ পিছত আৰু ইয়াৰ লিংক মই মোৰ এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যনতো দি দিম, আপোনালোকে তাৰ পৰাও এই paperland.in ৱেবছাইটত ডাইৰেক্ট আহি যাব পাৰিবা। ইয়াৰ পিছত অকণমান তলফালে স্ক্ৰল কৰিলে দেখা পাবা ৱেলকাম টু পেপাৰলেণ্ড ই বুকছ এণ্ড কুৱেশ্যন পেপাৰ। ই বুকছৰ ওপৰতো মই এটা ভিডিঅ' বনাম, ইয়াত আৱাৰ মটিভ, ইয়াৰ কিছুমান ইনষ্ট্ৰাকশ্যন দিয়া আছে, এইবিলাক আপোনালোকে পঢ়ি চাবা। আপোনালোকে যদি কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব বিচাৰে, কুৱেশ্যন পেপাৰছ যিটো অপশ্যন আছে সেই কুৱেশ্যন পেপাৰ অপশ্যনটোত তোমালোকে ক্লিক কৰি দিবা। কুৱেশ্যন পেপাৰৰ ক্লিক কৰাৰ পিছতে আপোনালোকৰ সন্মুখত পুনৰ এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাবা। ইয়াত লিখা আছে এইচ এছ লেভেল আৰু ইউ জি লেভেল। আপোনালোকক যি লেভেলৰ কুৱেশ্যন পেপাৰ লাগে ইয়াত পাই যাবা। প্ৰথমতে মই এইচ এছ ছেকেণ্ড ইয়াৰ ছায়েন্স যোৰ কুৱেশ্যন পেপাৰখিনি দেখুৱাই দিছোঁ আপোনালোকক। যিবোৰ লাগে যদি ইউ জি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ লাগে ইয়াত ইউ জিৰ পাবা, আৰু এইচ এছৰ লাগিলে এইচ এছৰ পাবা। আৰু মই গম পোৱা মতে কেইদিনমান পিছত এইচ এছ এল চিৰো কুৱেশ্যন পেপাৰ এই পেপাৰলেণ্ড ৱেবছাইটত তোমালোকে পাই যাবা। মই ছেকেণ্ড ইয়াৰত ক্লিক কৰিছোঁ। ছেকেণ্ড ইয়াৰত ক্লিক কৰাৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এখন ইণ্টাৰফেচ দিয়া আছে। ইয়াত লিখা আছে ইয়াৰ ৱাইজ কুৱেশ্যন পেপাৰ্ছ অফ এইচ এছ ছায়েন্স। তোমালোকে কোন ইয়াৰৰ কুৱেশ্যন পেপাৰ বিচৰা ইয়াত ক্লিক কৰি দিবা। মই 2019ৰখন চাই দিছোঁ। 2019ত ক্লিক কৰাৰ পিছত তোমালোকৰ ইয়াত ড্ৰাইভত অ'পেন কৰিব আহিব। তাৰপিছত তোমালোকৰ মেইল আই ডিটো ছিলেক্ট কৰি দিবা। মেইল আই ডি ছিলেক্ট কৰাৰ পিছত তোমালোকৰ পি ডি এফত এই কুৱেশ্যন পেপাৰবিলাক অ'পেন হৈ যাব। অলপমান সময় ল'ব, তাৰপিছত আহি যাব। ইয়াত দিয়া আছে কুৱেশ্যন পেপাৰ প্ৰথম 2019 এছামিজ, এইবিলাক কুৱেশ্যন পেপাৰ আছে এছামিজৰ প্ৰত্যেকটো কুৱেশ্যন পেপাৰ ইয়াত পাই যাবা। এনেদৰে আপোনালোকে ইউ জি এইচ এছৰ সকলোবোৰ কুৱেশ্যন পেপাৰেই পাই যাবা। আৰু কেইমাহমান পিছতে এইচ এছ এল চিৰ কুৱেশ্যন পেপাৰ ইয়াত আহিব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যদি এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আৰু আপোনালোকৰ যদি কিবা সুধিব লগা থাকে, মোৰ এই ডিছক্ৰিপশ্যনত থকা হোৱাটছআপ গ্ৰুপত এড হৈ সকলোবোৰ কুৱেশ্যন পেপাৰেই সুধি ল'ব পাৰিবা। আজিলৈ ইমানেই, ধন্যবাদ।